আপুনি যেতিয়া বলিয়া হয় বাটে পথে ঘূৰি ফুৰিব তেতিয়া সকলোৱে ক'ব ভাড়াঘৰৰ মালিকৰ পুতেকটো বিয়া পাতি বলিয়া হ'ল মই বিয়া পাতি কিয় বলিয়া হ'ম আৰু মায়ে মোক কৈছে তই এনেকুৱাকৈ দেখাবি যেন তোৰ কৰিবলৈ বহুত মন আছে আৰু হৈ গ'লে পিটিককে পলাই গুচি আহিবি ইয়েহে তাৰমানে তুমি যে ইমানবোৰ বনাবলৈ জানো বুলি কৈছিলা সেইবোৰ নাজানা আরে দেউতাক ক বিয়াখন পাতি দিছে যেতিয়া এইখিনি কামো কৰি দিব পাৰিব হৈছে দে ফুল সজ্জাৰ বিছনাখন সজাবলে ফুলৰ কাৰণে পইচা নিদিলে তাৰ পিছতটো কি হল জানোই আৰু এতিয়া হানিমুনত যাবলে তেওঁ মোক পইচা দিব আরে কইতো সা আপোনালোকে এটা কথা কওকচোন আগতে এনেকে আমাৰ ঘৰলে মোৰ লগৰ লৰা সঘনাই খবৰ কৰিবলৈ অহা কেতিয়াবা আপোনালোকে দেখিছিল নে নাই দেখা এতিয়া এতিয়া এই খবৰ লোৱাটো ইহঁতৰ মানে বেছি হৈছে তাৰমানে খেতি কৰি লৰাই বিয়া নাপাতিব নেকি কোনোবা ছোৱালী আগবাঢ়ি আহিলে পাতিব আৰু ৰচোন তই যে ইমান খেতি কৰা ল'ৰা কৈ আছ তোৰো খেতিয়কনী হ'বলৈ মন গৈছে নেকি মনৰ কথাষাৰ এবাৰ বেকত কৰিব পৰা হ'লে এজনী ওলাইও নাহে নহয় আচলতে এই কটনিয়ান দীপকক এই আণ্ডাৰ এষ্টিমেট কৰিছে কৰোঁ বুলি এই দীপকে বহুত ডাঙৰ ডাঙৰ চাকৰি কৰিব পাৰে কিন্তু কাৰো অধীন হৈ নাথাকে কাৰণে আজিলৈকে চাকৰি কৰা নাই এই কথাখিনি ক'ব পৰা হ'লে ভাল আছিলে ঐ কি কৰি আছা নাই এনেই ঐ তোক দেখা পাই এনেকা লাগিছে কাকুতিয়ে যেন ইয়াতে এটা কুকুৰহে ৰখাই থৈছে এই ভুটীয়া কুকুৰ মানুহ আহিলে যে নেজডাল এনেকা জকাৰি দে আৰু হাতৰ ফালে চাই থাকে জাপিয়াব খোজে হয় নেকি মোক তেনেকৈ ক'লে কুকুৰ ব্ৰহ্মণী বাইদেউ ধৰি ল'লো মই কুকুৰ মালিক খুৰাৰ প্ৰভুভক্ত কুকুৰ কিন্তু আপোনাক দেখি কেনেকুৱা লাগিছে জানে দিনৰ দিনটো যে ইঘৰৰ চোৱা পাতনিত সিঘৰৰ চোৱা পাতনিত চোৱা চেলেকি ফুৰে তেনেকুৱা যেন লাগিছে ঐ তাৰমানে তই মোক চোৱা চেলেকা কুকুৰ বুলি কৈছা আপোনাক তেনেকৈ ক'বলৈ মোৰ একদম মন নাছিল কিন্তু আপুনি মোক কুকুৰ বুলি ক'লে যে সেইকাৰণে ময়ো আপোনাক কৈ দিলোঁ বেয়া নাপাব হ'ব দে মোৰ ভুল হৈ গ'ল হঠাতে ওলাই গ'ল আৰু ঐ ৰচ ৰ এই তোক নতুন কইনাটো কি দিছি ঐ এই নক'ব ন ছোৱালীৰ কথা বৰ বেয়া ভাগ্য মুণ্ডাই বাচি বাচি শেষত গেলা বৰালিতহে হাত পৰিল ঐ তই সেনেকৈ কিয় কৈছ ঐ আপিটো বহুত ভাল বহুত ভাল মইহে জানো কিমান ভাল কোনেও মানে মোৰ কথা বিশ্বাসেই নকৰে এজনক ক'লোঁ যিহে মোক পচন্দ স্বৰ এটা সোধালে ঐ কি হৈছে নাই আপোনাক ক'ব নোৱাৰোঁ অন্যৰ লাজ নাথাকিলেও মোৰ লাজ বোলা বস্তুটো আছেতো মুঠতে জানি থওক কাকো ক'ব নোৱাৰা লাজ লগা কথা এ তই মিখা এনে কৈছা তোক একো দিয়া নাই যি ঐ তই ইমিখা কথা কৈ ফুৰিলে তোক চবে মাৰিব মই যাং নতুন কইনাটো বোলে মোক কিবা দিব কাকো তেনে মাতি খেদাইছে আৰু ইমিখা কথা তই কাকো কৈ নুফুৰিবি তোক মই কৈ দিলক ক'বটো লাগিবই বাকে ক'ব লাগিব বাৰ বাদে মোৰ কথা কোনেও বিশ্বাস নকৰে বায়ে মোৰ সেই ভৰসা এই অৰ্চনাৰ কথাটো মই বাকে ক'ম তই মাতিছিলি যি মই আহি গ'লো এই ঔ ব্ৰহ্মণী আপোনাক দেখি মোৰ ইমান ভাল লাগিছে জানানে আপুনি যে আহিব মই ভবাই নাছিলো জানে হেই কিয় নাহি মই আপোন মানুহক গালি পাৰিব পাৰে খং কৰিব পাৰে কিন্তু বেয়া পাবা নৰে নহয় তন্তে মোৰ আপোন মানুহ হয় না নহয় কচোন ক অ কেলে নহয় বাৰু আৰুনো কোন আছে বাৰু কওকচোন আমাৰ আপোন বুলিবলৈ আচলতে কি জানে ব্ৰহ্মণী আপোনাৰ নামটো মই লিখিছিলো একদম প্ৰথমতে আপোনাৰ নামটো আছে কিন্তু পঢ়োতেহে কিবা এটা খেলি মেলি কৰিলে জানেনে মই জানোতো তন্তে মোৰ নামটো নিদিয়াকে থাকিব নোৱাৰা বুলি তাকে ব্ৰহ্মণী আপুনি কিন্তু বেয়া পাই নাথাকিব দেই আচলতে কি জানে এই মাকজনী একেবাৰে পঢ়িব নেজানেই নেকি নহয় ঐ তোৰ আখৰ চবে চিনি নাপায় নহয় তই যিহে আখৰ লিখা অৱশ্যে সেইটো হয় অ ব্ৰহ্মণী আপুনি অকণমান বহক দেই মই বোৱাৰীক মাতি দিছো ডাঙৰ ধাৰ এটা আছে আপোনাৰ অ' যা যা মান মান মই মান ল'বা আহিয়ে গেল মই জানোতো বেলেগে পাহৰিলেও এই কাকতি কাকতিনীয়ে মোক পাহৰিব নোৱাৰে বোৱাৰীক মই 500 টকা দিব লাগিব মোৰো সন্মানৰ কথা আছে বোৱাৰীয়ে পিছত ক'ব লাগিব যে ব্ৰহ্মণী আণ্টিয়ে মোক 500 টকা দি মৰম দিছে আহ
আহিছে ৰব দেই বুঢ়ী আহিছে অবৰমণি এটা ডাঙৰ কথা হ'ল নহয় এই শইকীয়ানি আহি আমাৰ ঘৰত ভাল জুইকুৰা জ্বলাই থৈ গৈছিল নহয় ভাগ্য ভাল বুইছে সময়মতে জুইকুৰা নুমালো বুলিহে এ তোৰ গাতে ফুল দে এনেকা মানুহ মাতিবই নালাগে ঐ বিয়াত আহি পাত্তা পাই গৈছে যি এ কিনো কৰিব কওকচোন মই ভাবিলো ওচৰৰে মানুহ নেৰো আৰু তেনেকৈ ভাবিলো ঐ বৰি বব ইয়াতে ব তই সাংঘাতিক কাম এটা কৰিছিলি নহয় মইতো কাকতিনীক বেয়াই পাই আছিলং মই জানো কাকতিনে এনেকা ফুল নকৰে বুলি অ আন্টি আমি ক'ব নোৱাৰো নহয় হে নামটো আপোনাৰ বুলি মই মাক ফোন কৰি কৈছো নামটোৰ মানুহগৰাকী পালো বুলি মাক কৈছো একেবাৰে নামে মানুহে মিলি গৈছে বুলি তুমি কিবা এটা কৰছ এ সেৱাটো কৰা আৰু যোৱা যোৱা অৰ্চনাৰ লগত চাহ বনোৱাকে যোৱা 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 ৰবচোন মা বৈদ্য জমিছে নহয় আমাৰ মা খুৰীহঁতে হাঁহি হাঁহি বলিয়া হৈ গৈছে ঐ কিয় হাঁহিছি হাঁহিব লাগে কি হৈছি আপোনাৰ নামটো যে মানুহজনীৰ লগত একদম মিলি গৈছে একদম জখিনীৰ নিচিনা সন্ধ্যা তোমাক মনে মনে থাকিবলৈ কৈছো নহয় ঐ ৰসৰ তাৰমানে তই ক'ব খুজিছা মই জখিনীৰ নিচিনা নহয় মানে অকণমান অকণমান মানে পূৰাই হয় আমাৰ মাহঁতে আপোনাৰ চেহেৰাটো মনত পেলাই একদম হয় বুলি কৈছে অ' মা আপুনি কিন্তু একদম ঠিক লিখি দিছে দেই জখিনী আন্টি মানে হে ব্ৰহ্মণী আন্টি এয়া লওক হে ৰ ঐ কাকতিনী তই মোক মান ল'বা মাতিছা না অপমান কৰিবা মাতিছা ঐ অ' ব্ৰহ্মণী আপুনি কথাটো বুজকচোন কেলে তেনেকৈ লিখিম বাৰু কওকচোন সন্ধ্যা হ'ব আৰু বুজাব নালাগে মই চব বুজি পাইছো মোৰে ভুল হ'ল এবাৰ অপমান পোৱাৰ পাছতো মই আৰু দাউৰি দাউৰি আহিছিলোঁ মই নিজে চৰখা বাঢ়িছিলোঁ মোক জোকিনী বুলি লিখিছ তই হা কাকতিনী তাৰমানে তোৰ মনত মই জোকিনীহে নহয় আপুনি কথাটো বুজকচোন বহুত বুজি লওঁ তই মোক চৰ এটা মাৰি দিলেও মই দুখ নাপালং হয় দুখ নকৰিব ডাইনী বুলি কোৱা নাই নহয় আজিকালি সেইটোহে ডাঙৰ বস্তু মানুহে ধৰি মাৰিয়ে পেলায় হ'ব যেনে হাঁহো তেনে বোৱাৰী হৈ কাকতিনী তই মোক বহুত কষ্ট দিলি ঐ মই বহুত দুখ পাইছ হ'ব দে মই যাং অ' ব্ৰহ্মণী ব্ৰহ্মণী ই পিটিককে বেয়াই পালে মই কথাটোহে কৈছিলো দিলি দে ঐ তই পুলিচক হেনচাপ বুলি কৈছ এইটো পুলিচৰ হৈ ডাইলক মই কোনো সুধিবি মোক এনেকা অপমান পোৱাতকে মই মৰি থকাই ভাল আছিল হেৰি বৰমণি তেনেকৈ কিয় কৈছে বাৰু কিয় মৰিব খুজিছে আপুনি পহলি ঝলক কৰে খুবসুৰত আছৰ এয়াৰটেল পোষ্টপেড প্ৰমিছ আইফোন 7 এট 7777 অন হৰলিক্স ডৰিটছ আৰু প্লাটিনা কম্পৰ্টেক ঠেকেচৰি খোৱা নিষেধ আৰে কলিতা দা কাপোৰৰ দোকানত সোমাইছে যে তাকো চিভিল ড্ৰেছত কাপোৰৰ দোকানততো হাফটা নিদিয়ে কলিতা দাটো ইমান লেবেলৰ পুলিচো নহয় যে কলিতা দাক হাফটা দিব অঁ এইখন দেখোন এখন লেডিজ কৰ্ণাৰ আৰে লেডিজ কৰ্ণাৰত কলিতা দা সোমাইছে যে মোৰ কাৰণে এইটো লাখ টকাৰ প্ৰশ্ন ঠিক আছে আহোঁ দক আহিম দক Hands
হাতৰি হৈ খুৱাই দিলি দে ঐ তই পুলিচক হেঞ্চাপ বুলি কৈছ এইটো পুলিচৰ হৈ ডাইলক আৰে সেইবোৰ বাদ দিয়ক না আপুনি মহিলা কাপোৰৰ দোকানত কি কৰিছে সেইটো কওক এই কি কাপোৰ দোকানত কি কৰি আছো হে মই কি কাপোৰ দোকানত সোমাব নোৱাৰো নেকি না কি মই কাপোৰ নিপিন্ধো পিন্ধে কিন্তু লেডিজ কাপোৰ পিন্ধে বুলি মই আজিহে গম পালো ধৰা পৰি গ'ল ন ঐ ধৰা পৰবাক লাগি মই চোৰ কৰা নাই নহয় দোষটোৰ মত নিজৰ পইচা দিয়ে কাপোৰ কিনি আনিছো সেইটো এইটো কথা আপোনাৰ নিচিনা মানুহটোৱে লেডিজ কৰ্ণাৰত সোমাই কি কিনি তই কি জুত লাগাৰি লাগি থাকা হে মই এই শাৰী কিনিছো বহুত দামী শাৰী শাৰী কিনিলে অ' তাৰমানে আপুনি পিন্ধিব মানে কি আৰু আপোনাৰ ঘৰত শাৰী পিন্ধিব লগা মানুহ তেনেকৈ নাইতো ঐ মই শাৰী পিন্ধাক লাগি এই নেকি এই নেকি এই নেকি কি কথা ক'বা আছা মই বেলেগক লাগি কিনিছো অ' নবৌৰ বাবে হেট বৌৰৰ কালে কিয় কিনিবে মই বৌৰে দেখোন নলবাৰীতে থাকে তেনেহ'লে হ'ব দে তই এইগিলাখন কথা বুজি নাপাবি বহুত বাকী আছে সৰু হৈ আছাতো অলপ ডাঙৰ হ তেতিয়া বুজি পাবি এখন শাৰী দুহেজাৰ টকা দুহেজাৰ টকা খৰচ কৰিছে আপুনি ধেতেৰি মোৰ কিবা হজম হোৱা নাইহে অ' এলজিদা কাক দিব এইখন কাক দিম কাক নেদা সেইটো মোৰ নিজা কথা তই ইমান কথা জানিব নালাগে মই আহোঁ বাজাৰ আচৰিত দুহেজাৰ টকা খৰচ কৰি কলিতা পুলিচে শাৰী কিনিছে যিটো মানুহে দহ টকা এটা খৰচ কৰিবলৈ টান পায় কাক দিবলৈ কিনিছে নাই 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 কিবা এটা খেলিমেলি নিশ্চয় আছে কিবা এটা অবৈধ সম্পৰ্ক থাকিবই লাগিব দীপক এৰি নিদিবি এই ৰহস্যৰ উদঘাটন কৰিবই লাগিব য়েছ ফ'ল' মি ঠাই ঠা আপোনাৰ এতিয়াও ভৰপূৰ বয়স আছে ইমান সোনকালে মৰিব কিয় নাই নাই মৰ আৰু ইমখা মানুহৰ মাজত জীয়াই থাকিবা মন নাই কিয় কোনোবাই কিবা ক'লে নেকি এই ৰবচোন ৰব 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 কোনোবাই কিবা ক'লেইতো আপুনি কন্দা মানুহ নহয় অঁ মই কেতিয়াও নাকান্দ কিন্তু যিমিখা মানুহক মই ভাল পাওঁ একেলগে থাকক বহং খাং হিমখা মানুহে মোক কিবা ক'লি মোৰ দুখ লাগিব দেচোন হেৰি বৰমণি যোৱাবাৰ কাকতীয়নীয়ে মান ধৰা লিষ্টত আপোনাৰ নামটো নুসুমোৱাৰ বাবে আপুনি দুখ কৰিছিলে আজি পিছে আপুনি কি কাৰণে দুখ কৰিবলগীয়া হ'ল দুখৰ কাৰণে নহয় আই দোষটোৰ মন মোক অপমান কৰিছে অপমান কোনে অপমান কৰিছে কাকতিৰ ঘৰে মোক অপমান কৰিছে হে কাকতিয়নীয়েতো আপোনাক ফোন কৰি মাতি পঠিয়াইছিলে তাৰ পিছত আকৌ কিহৰ অপমান কৰিলে অঁ ফোন কৰোঁতেতো তই আছিলিয়ে কাকতিয়নীয়ে ফোন কৰি মোৰ ওচৰত দুখ কৰিছিল তাৰ পিছত মাতি খেদাইছিল মইতো নিজে অহা নাছিলোঁ জানো জানো কাকতিয়নীয়ে আপোনাক ফোন কৰোঁতে আপুনি কিমান আনন্দ পাইছিল গোটেই মানুহজনী একেবাৰে জঁপিয়াই উঠিছিল ভাল পাওঁ মই সিহঁতক মই নিজৰ মানুহ বুলি ভাবোঁ তাৰ পিছত কি হ'ল সেইটো কওকচোন মই কেনেকুৱা কওঁ মই পৰা কথাটো ভাবিলে মোৰ চকু পানী ওলাই আহিব খোজে আপুনি কথাটো ভালকে বুজাই নকয় কিয় হেৰি হেৰি বৰমণি আপুনি যদি এনেকৈ কান্দি থাকে নহয় মোৰ কিন্তু এনেই চকু পানী ওলাই যাব কৈ দিছো হয় বৰা কেনেকুৱা কওঁ মই মোৰ মুখতে নোলায় হেৰি নোলালেও কওকচোন নহ'লে মই কেনেকৈ গম পাম লিষ্টত মোৰ নামটো কেনেকৈ ৰাখিছিল জানা না অ' শেষৰ ফালে থলে শেষৰ ফালে থলিও মই বেয়া নাপালং হয় কিন্তু মোৰ নামটো কি বুলি লিখিছে জানা না কি বুলি লিখিছে হয় বৰা বহুত অপমান হয় বহুত অপমান কি বুলি লিখিছে সেইটো কওকচোন জখিনী বুলি লিখিছে জখিনী বুলি লিখিছে জখিনী জখিনী বুলি লিখিছে কি আচৰিত দেখিলা নহয় কিমান পঢ়া শুনা কৰা শিক্ষিত ঘৰৰ ছোৱালী সিহঁতৰ ঘৰৰ মানুহে ভুল কৰিবই নোৱাৰে তোৰ মাৰ যে অনাৰ্স গ্ৰেজুৱেট সেইটো জানা নাই কিনো আৰে নিজকে সুধক অ' ইউ আৰ এই বয়সত কোনোবাই কাৰোবাক শাৰী দিব পাৰে নেকি এই বয়সত নিজৰ ঘৈণীয়েকজনীকো শাৰী প্ৰেজেণ্ট দিলে সন্দেহ কৰিব লাগিব ই মই
কি কথাটো কলো? ইমান পিতিককে বেয়া পাব লাগেনে? কি কলা? ঘৰখনলৈ মানুহ এজনী মাতি আনি তুমি জখিনী বুলি কলা, তাৰপিছত সুধিছা কি কলো? মইতো মানুহগৰাকীক ডাইৰেক্ট জখিনী বুলি কোৱা নাই, লিষ্টত জখিনী বুলি লিখা আছিল বুলিহে কৈছিলো। একেটা কথাকে কৈ আছে দেখিছনে? হেৰা, মই কিয় তেনেকে লিখিম কোৱাচোন? ব্ৰহ্মণী আমাৰ বহুত আপোন, বহুত সহজ সৰল মানুহ, তেখেত কাৰো কেতিয়াও বেয়া নাভাবে। সেই মানুহজনীৰ কথা মই তেনেকে কেলে লিখিম বাৰু? তুমি একেটা কথাতে কি পিছ ধৰি আছা? ভুল হ'বতো পাৰে ন? কাৰ? মোৰ হবই নোৱাৰে, এওঁলোকৰ ঘৰত পঢ়োতে ভুলকে পঢ়িছে। আমাৰ ঘৰত কিয় ভুলকে পঢ়িব বাৰু? আমাৰ ঘৰত সব পঢ়া শুনা। আমাৰ বৰমা যে তেতিয়াৰ দিনতে আণ্ডাৰ মেট্ৰিক আৰু মা যে হায়াৰ ছেকেণ্ডাৰী ফেল। দেখিলা নহয় কিমান পঢ়া শুনা কৰা শিক্ষিত ঘৰৰ ছোৱালী, সিহঁতৰ ঘৰৰ মানুহে ভুল কৰিবই নোৱাৰে। তোৰ মাৰ যে অনাৰ্চ গ্ৰেজুৱেট সেইটো জান নাই? কেনেকুৱা কেনেকুৱা হা? তেতিয়াৰ দিনত টেট ওলোৱা হলে মই মাষ্টৰনী হলোহেঁতেন। বিৰোধী দলৰ বুলিহে মোক চৰকাৰে চাকৰিটো নিদিলে। মা, আপুনি মাষ্টৰনী হলহেঁতেন তেতিয়া যে ল'ৰা ছোৱালীবোৰৰ কি হলহেঁতেন? কি তাৰ মানে পঢ়াব নোৱাৰিলোহেঁতেন? বাৰু হ'ব, এইবিলাক বাদ দিয়া। শুনা, মই তোমাক শেষবাৰৰ কাৰণে কৈছোঁ, মুখখন অকণমান চম্ভালিবা। মানুহ আহিলে যি পায় তাকে কৈ নিদিবা। লেকাম চিনি পোৱা নহয়, মুখত লেকাম লগাবা, শুনিলা নহয়? ব্ৰহ্মণীয়ে চাকে এইবিলাক কথা আৰু কেতিয়াও মাফ নকৰিব। কিনো কথাবোৰত লাগি থাকা নহয়, সন্ধ্যাই একো মিছা কথা কোৱা নাই, তাই একদম শুদ্ধ কথা কৈছে। এনেও ব্ৰহ্মণী আন্তি কেতিয়াবা জখিনী জখিনী লাগেই। চুপ, কথাত সুৰ মিলাইছে চোৱা। শুনা, কথা বহলাব নালাগে, আজিৰ পৰা মুখখন একদম বন্ধ ৰাখিবা, একদম লেকাম দিয়া মুখত। দৰকাৰী কথাকেইটাৰ বাহিৰে অন্য কোনো কথা নক'বা, সঁচা হওক মিছা হওক দৰকাৰ নাই, নহ'লে এইখন ঘৰলৈ মানুহ আহিবলৈকে বাদ দি দিব, শুনিলা নহয়? ওরি কি চাইছে? হে, শাড়িখন দিব লাগে দা, তাকে চাই আছো। শাড়ি কাক দিয়া? নিজকে সুধক, এই বয়সত কোনোবাই কাৰোবাক শাৰী দিব পাৰে নেকি? এই বয়সত নিজৰ ঘৈণীয়েকজনীকো শাৰী প্ৰেজেণ্ট দিলে সন্দেহ কৰিব লাগিব। তাৰ মানে তই কবা খুজছা যে এতিয়াও মোৰ শাৰী দিবা বয়স নাই? তই একবাৰ গ্লাছত নিজৰ মুখখন চাই আহিবি, তোতকৈ মই ইয়ং হৈ আছো। এই দুৰ্ভাগ্য, কেৱল চুলিকেইডালহে নাই, বডি পাৰ্টছ এতিয়াও মোৰ ওকে হৈ আছে, ওকে আছে, ডেকা হৈ আছো। সেইবিলাক কথা বাদ দিয়ক, আপুনি কাক দিয়ে কব লাগিব? এই তই কি একেটা কথাকে খুচি আছে, মই দিম নহয় কাবাক। এ নহয়, আপুনি কব লাগিব, কাকতি খুৰা। কাকতি খুৰাৰ ঘৰত কোন আছে দিবলৈ? অৰ্চনা এজনী সৰু ছোৱালী, আপুনি গিফ্ট দিলে নোখোৱাব, আৰু এনেও তাই বেলেগৰ বাবে ভোক হৈয়ে আছে। তাৰ বাদে থাকিল বা আৰু নবৌ, বাঘটো আপুনি দিবই নোৱাৰে, তাৰ মানে নবৌ। ঐ, তোৰ সিগলাখান কল্পনা বাদ দি মই তোক যাবা কৈছো, যা হা, মোৰ কামটো মোক কৰি ল'বা দি। ঐ, তোক যাব কৈছো, গেলি জানে? নাযাওঁ নাযাওঁ, মই চাব লাগিব আপুনি কাক দিয়ে, মই জানিব লাগিব এই বয়সত আপোনাৰ অবৈধ সম্পৰ্ক কাৰ লগত আছে। মই তোক এবাৰ যাবা কৈছো, গেলি না? নাযাওঁ, কাক দিয়ে চাইহে যাওঁ। এই তই নুবুজা কিয়া, তই থাকিলে ল'বা লাজ কৰিব। আরে লাজ লগা কাম কৰিব নালাগে, আকৌ তই এবাৰ গেলি না? নাই, নাযাওঁ বুলিছো, নাযাওঁ। তোক মই লাজ বাৰ কাৰণে ৱাৰ্নিং দিছো, তই এবাৰ গেলি না? নাই, নাযাওঁ নাযাওঁ নাযাওঁ। মা কচোন, তই সঁচাই নাযা? নাযাওঁ, সঁচাই নাযা? নাযাওঁ। তেতিয়াহ'লে ময়ে যাওঁ, তোৰ লগত মোক খোজাই লাভ নাই। ই সবতে জোট লগে জোটৰ বাহাটা বেটা কটনীয়াৰ, সি কটনে নে তেৰি কটনে সি নিজেই নাজানে। মই এৰি নিদিওঁ, কাক দিব বাৰু? বুক সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ ভাড়াঘৰ আগবঢ়ালে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ।
Amul The Taste of India, Good Night Advance Active Plus, Hawkins. Up by 25 rupees ka toothbrush move, 65 rupees ke anchor white toothpaste ke saath. Dinosaur, pehli jhalak kare, khubsurat asar. Airtel Postpaid Promise, iPhone 7 at 7777 on. Horlicks, Doritos, Aru, Platina Comportec, thekesori khwani hit.